নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমাৰ এই চেনেলত তোমালোকে ষষ্ঠ শ্ৰেণীৰ গণিতৰ নতুন পাঠ্যপুথিৰ সমাধান লাভ কৰিব। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো বজাই ৰাখিব যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সোনকালে লাভ কৰে। তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি 89 নম্বৰ পেজটো সমাধান কৰিম। 89 নম্বৰ পেজটোত আছে চোৱাচোন, ইয়াতে ডু ইট ইয়াৰ ছেল্ফ, নিজে কৰিব দিছে। ইয়াতে প্ৰথম এক নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱাচোন, এ পিচ অফ গ্ৰাফ পেপাৰ ওৱান, এইটো গ্ৰাফ পেপাৰ ওৱান মানে এইটো পেপাৰ, ইজ এ ডিভিডেড ইনটু পেপাৰ টু আৰু এইটো, মানে এইবিলাক এটা এটাকৈ বৰ্গ দিয়া আছে, গোটটোত কিমানটা বৰ্গ আছে এইবিলাক মানে আমাক এটা কিবা এটা শিকিব দিছে, চোৱা কি আছে। এণ্ড পেপাৰ থ্ৰী এজ শ্বন ইন দ্য ডায়েগ্ৰাম বিলো, উই হেভ টু কাউণ্ট দ্য নাম্বাৰ অফ স্মল স্কুৱেৰ্ছ ফ্ৰম বুথ ছাইড এজ উই হেভ ডান ইন দ্য এবভ এক্সাম্পল। তাৰমানে ইয়াতে কি কৈছে চোৱা, যে তলৰ ওৱান নং চিত্ৰৰ লেখ, চোৱাচোন এইটো হৈছে ওৱান নং চিত্ৰৰ লেখ, আৰু চোৱা কাগজৰ টুকুৰাটো দুই নং আৰু তিনি নং, এইটো হৈছে দুই নং আৰু এইটো হৈছে তিনি নং, যে দেখুওৱা ধৰণে দুটা ভাগত ভাগ কৰি দেখুওৱা হৈছে। তাৰমানে কি কৰিছে, এইটো ইয়াত যে চাই আছে, ইয়াতে যে বৰ্গ যিকেইটা আছে এই বৰ্গকেইটাক আকৌ কি কৰিছে, ইয়াতে দুটা ভাগ কৰিছে, মানে এইটোক দুটা ভাগত ভাগ কৰিছে এই দুটা। তাৰমানে এতিয়া চোৱাচোন ইয়াতে টোটেল ঘৰ কেইটা আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নটা, আৰু ইফালে আছে তিনিটা, ইফালে তিনিটা তিনিটাই আছে, ইফালে চোৱা নটাক কি কৰিছে, ইফালে দিছে চাৰিটা, তেনেহ'লে নৰ পৰা চাৰি গ'লে পাঁচ থাকে আৰু ইফালে আছে পাঁচটা, তাৰমানে এইটোক দুটা ভাগত ভাগ কৰিছে, এই ডাঙৰটোক দুটা ভাগত ভাগ কৰি এনেকুৱাকৈ বৰ্গবিলাক ইয়াতে লিখিছে, ঠিক আছে। এতিয়া আমাক কৈছে যে চোৱা, যে আগতে দেখুওৱা ফুটবোৰৰ হিচাপটোৰ নিচিনাকৈ দুয়োফালৰ সৰু বৰ্গবোৰৰ হিচাপটো কৰি দেখুওৱা, সৰু বৰ্গবিলাকৰ হিচাপটো কৰি দেখুৱাব দিছে। তেনেহ'লে এইটোক যদি আমি অংকটো কৰিব যাওঁ কেনেকৈ পাতিম, প্ৰথমতে চোৱাচোন থ্ৰী টু নাইনৰ লগত পূৰণ হৈ আছে, তেনেহ'লে থ্ৰী নাইনৰ লগত পূৰণ মাৰিম, আকৌ ইফালে থ্ৰী টু ফ'ৰৰ লগত পূৰণ হৈ আছে, আকৌ থ্ৰী টু ফাইভৰ লগত পূৰণ হৈ আছে, তেনেহ'লে এইখিনি আমি পাতি লওঁ, চাবা আমি এইখিনি পাতি ল'ম। চোৱা ইয়াতে ইজিকেলটো আছে প্ৰথমতে, তাৰপিছত আছে প্লাছ, তেনেহ'লে এইখিনি আমি পাতি লওঁ চাবা, এইটো হৈছে এক নম্বৰ কুৱেশ্যন নম্বৰ ওৱান, চলিউশ্যন সমাধান কৰিবা, কুৱেশ্যন নম্বৰ ওৱানটো সমাধান কৰিবা। প্ৰথমতে চোৱা থ্ৰী টু ইয়াতে লিখিবা, যে ডিয়াৰ ফ'ৰ, যে থ্ৰী টু নাইনৰ লগত পূৰণ হৈ আছে হয়নে, তেনেহ'লে আমি ইয়াত লিখিম থ্ৰী ইনটু নাইন। তাৰপিছত চোৱা, তাৰপিছত চোৱা ইয়াতে কি আছে, ইজুকেলটো আছে, এতিয়া ইজুকেলটো দিবা ইয়াতে ইজুকেলটো, তাৰপিছত ইয়াতে কি আছে থ্ৰী আছে, থ্ৰী দিবা ইনটু, ইয়াতে কি হৈ আছে, এই থ্ৰীটো চাৰিৰ লগত পূৰণ হৈ আছে, তেনেহ'লে ইয়াতে লিখিবা চাৰি, ইয়াতে কি আছে প্লাছ আছে, এইটো প্লাছ, আৰু ইয়াতে থ্ৰীটো ফাইভৰ লগত পূৰণ হৈ আছে, তেনেহ'লে থ্ৰী ইনটু ফাইভ, এইখিনি আমি পাইছোঁ, এইখিনিৰ পৰা আমি এনেকৈ লাইনটো পাইছোঁ। এতিয়া আমি ইয়াক যদি সমাধান কৰোঁ কেনেকৈ কৰিম চাবা, এই থ্ৰী ইয়াতো আছে, ইয়াতো আছে, ইয়াতো আছে হয়নে, তেনেহ'লে আমি এটা কাম কৰোঁ, থ্ৰীটো কমন লৈ লওঁ আৰু ইফালে কি থাকিব আমাৰ থ্ৰী এটা আনিলোঁ, তাৰপিছত ইয়াত কি থাকিল, এই দুটাত কি থাকিল চোৱাচোন, ইনটু এই ফ'ৰ আছে আৰু ইয়াতে প্লাছ আছে, প্লাছ ইনটু ফাইভ, বা অৰ আমি ইয়াক আৰু এটা প্ৰকাৰে লিখিব পাৰি, এইটো হৈছে কি থ্ৰী টু ফ'ৰৰ লগত পূৰণ হ'ব, এবাৰ থ্ৰী ইনটু ফ'ৰ, এই প্লাছ আছে প্লাছ, আকৌ থ্ৰী টু ফাইভৰ লগত এবাৰ পূৰণ হ'ব, থ্ৰী ইনটু ফাইভ, বুজি পাইছে, এই থাৰ্টি ফাইভ হৈ গৈছে, থ্ৰী ইনটু ফাইভ, থ্ৰী ইনটু ফাইভ মানে থ্ৰী ইনটু ফ'ৰ প্লাছ থ্ৰী ইনটু ফাইভ, ঠিক আছে, এই দুটা প্ৰকাৰে তোমালোকে লিখিব পাৰা, এইটোক এনেকৈ লিখি দিবা। এতিয়া চোৱা এই দুই নম্বৰ মানে এইবিলাক তোমালোকৰ পৰীক্ষাত ইমান এটা ইম্পৰ্টেণ্ট নাই, কিন্তু তোমালোকৰ এই দুই নম্বৰৰ কুৱেশ্যনকেইটা পৰীক্ষাত আহিব, তোমালোকে দুই নম্বৰ কুৱেশ্যনকেইটা চাই লোৱা, খালী ঠাই আছে ইয়াতে চাবা,
মই তোমালোকক ধুনিয়াকৈ এটা এটাকৈ বুজাই দিম। দুই নম্বৰটো কি কৈছে, ফাইল ইন দ্য ব্লেংক স্পেচ উইথ এপ্ৰপ্ৰিয়েট নাম্বাৰ্ছ। এ নম্বৰটোত কি কৈছে চোৱা, টু ইনটু ফাইভ প্লাছ ছেভেন, মানে এই দুইটো এই দুটাৰ লগত কি হৈ আছে, পূৰণ হৈ আছে। তেনেহ'লে ইজিকুৱেলটো আছে ইয়াতে, ইয়াতে টু এবাৰ আছে ইনটু খালী ঠাই আছে, আকৌ ইয়াতে প্লাছ দি টু ইনটু ইয়াতে খালী ঠাই থাকিছে। তোমালোকক বহীত তোমালোকক দেখুৱাই দি আছোঁ এই লাইন, মই কুৱেশ্যনটো লিখি চোৱাচোন, টু ইনটু ফাইভ প্লাছ ছেভেন ইজিকুৱেল টু টু ইনটু ডট প্লাছ টু ইনটু ডট। চোৱা মই ইয়াতে আনিছোঁ সংখ্যাটো লিখি কিনে, চোৱা ইয়াতে এই ইয়াতে ইজিকুৱেলটো আছে, মানে কি, মানে এইটোৰ সমান এইটো বুজাইছে, মানে এইটোৰ সমান এইটো হ'ব লাগিব। এতিয়া কেনেকৈ এইটোৰ সমান এইটো হ'ব, তাৰ বাবে আমাৰ কি কৰিব লাগিব, ইয়াতে এইটো পূৰণটো মাৰিব লাগিব। কেনেকৈ পূৰণ মাৰিম আমি চাবা, চোৱাচোন তোমালোকক এটা বুজাই দিলেই তোমালোকে বাকীকেইটা পাৰিবা। এই দুইটো এই দুটাৰ লগত পূৰণ হৈ আছে আৰু সিফালে এনেকৈ ভাঙি লিখিছে, তেনেহ'লে আমি জানো যে দুইটো ইয়াৰ লগত পূৰণ হৈ থাকিলে দুই এবাৰ পাঁচৰ লগত পূৰণ হ'ব আৰু দুই এবাৰ সাতৰ লগত পূৰণ হ'ব, মাজত প্লাছ আছে প্লাছটো থাকিব। তেনেহ'লে আমি যদি এইটো কৰোঁ চোৱাচোন, দুই পাঁচ গুণে কিমান হ'ব, দহ হ'ব, কিন্তু আমাক ভাঙি দিব দেখুওৱা নাই, আমাক কৈছে এইটো সমান এইটো কৰা, তেনেহ'লে ইয়াতে কি বহাবা, ফাইভ বহাবা, মানে টু ইনটু ফাইভ, এইটো দুইটো ফাইভৰ লগত পূৰণ হৈ আছে, প্লাছ আছে এইটো প্লাছ, আকৌ দুই আছে এইটো দুই, ইনটু আছে এই সাতটো ইয়াত বহাই দিয়া, বুজি পাইছা, এইখিনি চোৱা নিশ্চয় তোমালোকে বুজি পাইছা। তেনেহ'লে এই হিচাপে আমি কি কৰিম, এতিয়া দুই নম্বৰটো চোৱাচোন মানে এ গ'ল, মানে দুই নম্বৰৰ এ গ'ল, এতিয়া আমি দুই নম্বৰৰ কি কৰিম, বি কৰিম। এতিয়া দুই নম্বৰৰ বিটো কি আছে চোৱাচোন, চোৱা এতিয়া বি নম্বৰটো কি হৈ আছে, থ্ৰী টু এই ছিক্সৰ লগত পূৰণ হৈ আছে, থ্ৰী টু এইটোৰ লগত পূৰণ হৈ আছে, তেনেহ'লে তোমালোকে এই দুটাৰ লগতে পূৰণ মাৰি দিয়া এইফালে। তেনেহ'লে প্ৰথমতে থ্ৰী টু ছিক্সৰ লগত পূৰণ হৈ আছে, তেনেহ'লে ইয়াতে লিখিবা যে থ্ৰী, তাৰপিছত এইফালে লিখিবা কি ছিক্স, মানে এবাৰ থ্ৰী টু ছিক্সৰ লগত পূৰণ, এই মাজত যিটো প্লাছ আছে ইয়াতো প্লাছ, এতিয়া কি আছে থ্ৰী টু এবাৰ এইটোৰ লগত পূৰণ হৈ আছে, তেনেহ'লে ইয়াতে লিখিবা থ্ৰী ইনটু এইট, মানে এই দুটা এনেকুৱাকৈ লিখি দিবা। তাৰপিছত চোৱা তলৰ টু চি নম্বৰটো, ইয়াতে একো নাই, ইয়াতে আছে থ্ৰী প্লাছ টেন, ইয়াতে আছে টু ইনটু ডেজ প্লাছ ডেজ আৰু ডেজ সিফালে, তেনেহ'লে ইয়াতে কি কৰিবা তোমালোকে, প্ৰথমতে ইয়াতে অলৰেডি আমাক দেখুৱাই দিয়া আছে ইয়াতে টু আছে, তেনেহ'লে টু টু ইয়াতে এই প্ৰথম গড়টোত লিখিবা যে টু, যে টু এবাৰ থ্ৰীৰ লগত পূৰণ হ'ব, তেনেহ'লে ইয়াতে টু দিয়াই আছে, এই থ্ৰীৰ লগত পূৰণ হ'ব, এই মাজত প্লাছ আছে প্লাছ, এই টু টু এবাৰ ইয়াতে লিখি ল'বা যে টু, টেনৰ লগত পূৰণ হ'ব, ইয়াতে লিখি দিবা টেন, ঠিক আছে। মই প্ৰথম যিটো সেইটো ধুনীয়াকৈ বুজাই দিছোঁ, তাৰপিছৰ কেইটা মই ইয়াতে কিতাপত লিখি দিছোঁ, ঠিক আছে। আজি ভিডিঅ'টো এইখিনিয়ে, তোমালোকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা, আৰু বেল আইকনটো অল কৰি ৰাখিবা যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সোনকালে লাভ কৰে, ঠিক আছে, ধন্যবাদ।